নমস্কাৰ, মই ঋষিৰাজ বৰুৱা। আপোনালোকে চাই আছে এছ এম এছ বাৰ্তালাপ। আজি আপোনালোকৰ সন্মুখত আমি এক নতুন শিতান লৈ আহিছোঁ, যিটো শিতানত আপোনালোকে পাব আপোনালোকে সৰুকালৰে পৰাই যিসমূহ গ্ৰন্থ পঢ়িছিল, যিসমূহ কবিতা পঢ়িছিল, সেই কবিসমূহ বা গল্পকাৰসমূহৰ জীৱনৰ কিছু আভাস আমি এই শিতানত দিবলৈ চেষ্টা কৰিম। আপোনালোকৰ সন্তান তথা নৱপ্ৰজন্মৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে এই কবিসকলৰ বিষয়ে বা এই গ্ৰন্থকাৰসকলৰ বিষয়ে জনাটো খুবেই প্ৰয়োজনীয়, কাৰণ এওঁলোকক আমাৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ একো একোজন বাটকটীয়া বুলি কোৱা হয়। আমি প্ৰথমে আজি আপোনালোকক জনাবলৈ বিচাৰিছোঁ এনেকুৱা এগৰাকী মহাপুৰুষৰ জীৱনৰ কিছু কথা, যিগৰাকী মহাপুৰুষক অসমৰ সমাজ জীৱনৰ সংস্কৃতিৰ বাটকটীয়া বুলি কোৱা হয়। তেখেত হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। আমি শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে গোটেই জীৱন গাথাৰ বিষয়ে আপোনালোকক জনোৱাটো সম্ভৱ নহয়, কাৰণ তেখেতৰ 120 বছৰীয়া যি জীৱনকাল, সেই জীৱনকালত তেখেতে নিজৰ দক্ষতা, কৰ্ম আৰু নিজৰ জ্ঞানেৰে সকলোকে মোহিত কৰি থৈ গৈছিল। আৰু সেইগৰাকী মহাপুৰুষৰ বিষয়ে কিছু কথা আপোনালোক আজি জনাবলৈ চেষ্টা কৰিম। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল 1449 চনত নগাঁৱৰ আলিপুখুৰী নামে ঠাইত। তেখেত সৰুৰে পৰাই, শৈশৱ কালৰ পৰাই এগৰাকী অসাধাৰণ প্ৰতিভা সম্পন্ন শিশু আছিল। আৰু সেই শিশুগৰাকী প্ৰথমেই টোলত যেতিয়া নাম লগাই দিয়া হৈছিল, তেখেতৰ বুঢ়ী আই খেৰখুতিৰ তত্ত্বাৱধানত যেতিয়া নাম লগাই দিয়া হৈছিল টোলত, আৰু টোলত গৈয়ে আশ্চৰ্যজনকভাৱে এডালো আকাৰ ইকাৰ ব্যৱহাৰ নকৰাকৈ এটি কবিতা প্ৰস্তুত কৰি উলিয়াইছিল। আৰু সেই কবিতাটি হৈছে কৰতল কমল কমল দল নয়ন, যিটো কবিতাত এডালো আকাৰ ইকাৰ ব্যৱহাৰ কৰা হোৱা নাই, কিন্তু গোটেই কবিতাটো সম্পূৰ্ণ অৰ্থপূৰ্ণ কবিতা আছিল। আৰু সেই কবিতাটো পঢ়ি তেখেতৰ শিক্ষাগুৰুৱে আচৰিত হৈ পৰিছিল যে কি অসাধাৰণ শক্তি আছে এই শিশুটোৰ, এই শিশুজনৰ ভিতৰত। আৰু তেতিয়াৰ পৰাই যেন তেখেত সকলোৰে কাৰণে এক আশ্চৰ্যৰ বিষয় হৈ পৰিছিল। আৰু পৰৱৰ্তী কালত তেখেতে বিভিন্ন ধৰণৰ এনেকুৱা আচৰিত আচৰিত কাম কৰিছিল যাক লৈ মানুহে চিন্তা কৰিবলৈ বাধ্য হৈছিল যে কোন হয় আচলতে শংকৰদেৱ, এগৰাকী এক অসাধাৰণ বিস্ময় পালক বুলি ক'ব লাগিব সেই মুহূৰ্তত। আৰু যেতিয়া বাৰিষাৰ ভৰা লুইত সাঁতুৰি পাৰ হৈছিল, যেতিয়া সাৰবোৰো তেখেতে নিজৰ বলেৰে বগৰাই পেলাইছিল, তেনেকুৱা এক অসাধাৰণ প্ৰতিভা লুকাই আছিল এইগৰাকী মহাপুৰুষৰ ভিতৰত। আৰু সেই মহাপুৰুষেই পৰৱৰ্তী কালত গৈ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰত গুৰুত্ব প্ৰদান কৰিলে, লগতে এক শৰণ হৰিনাম ধৰ্মৰ প্ৰচাৰ কৰিলে সমগ্ৰ বিশ্বত। আৰু তেখেতে একাধিক্ৰমে অংকীয়ানাট, ভাওনা, বৰগীত, শংকৰ নৃত্য আদিৰো সৃষ্টি কৰিলে। তেখেতৰ প্ৰধান ভাষা আছিল ব্ৰজাৱলী ভাষা, যিটো ভাষা এতিয়া হয়তো আজিৰ যিসকল নৱপ্ৰজন্মৰ প্ৰতিনিধি বা প্ৰায় সংখ্যকেই হয়তো ব্ৰজাৱলী ভাষাৰ এতিয়ালৈকে কোনো জ্ঞান আহৰণ কৰিবলৈ সক্ষম হোৱা নাই। আৰু সেই দিনত ব্ৰজাৱলী ভাষাটো শংকৰদেৱে প্ৰচাৰৰ প্ৰসাৰত গুৰুত্ব দিছিল, আৰু যাৰ বাবে আমি আজি এই ব্ৰজাৱলী ভাষাৰ কথা গম পাইছোঁ। আমি আজি ব্ৰজাৱলী ভাষা কি তাৰ অকণমান হ'লেও আভাস পাইছোঁ। 15 শতিকাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই অসমীয়া সাহিত্য সংস্কৃতিৰ কেনেদৰে বিকাশ সাধন কৰিব পাৰি তাক লৈ চেষ্টা অব্যাহত ৰাখিছিল। তেখেতে ধৰ্মৰ লগতে সাংস্কৃতিক গ্ৰন্থসমূহ অধ্যয়ন কৰি কেনেদৰে অসমীয়া সাহিত্য সংস্কৃতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব পাৰি তাক লৈ চিন্তা কৰিছিল সেই তাহানিৰ দিনতে। তেখেতৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছিল বিভিন্ন লোকবাদ্যই, লগতে তেখেতে ৰচনা কৰিছিল কেলিগোপাল, পাৰিজাত হৰণ, ৰুক্মিণী হৰণ আদিৰ দৰে অংকীয়া ভাওনা। কীৰ্তন ঘোষা অসমীয়া সমাজৰ এক অনবদ্য অংগ বুলি কোৱা হয় যাক, সেই কীৰ্তন ঘোষা এখন তেখেতৰ মুখ্য ধৰ্মগ্ৰন্থ আছিল আৰু তেখেতে কীৰ্তন ঘোষা নিজেই সৃষ্টি কৰি উলিয়াইছিল। গতিকে এইগৰাকী মহাপুৰুষৰ বিষয়ে আমি
জনাটো খুবেই প্ৰয়োজনীয়। তেখেতে এনেদৰে গোটেই জীৱনকাল নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত, প্ৰসাৰৰ ক্ষেত্ৰত, অসমীয়া ভাষা সংস্কৃতিৰ উত্তৰণৰ ক্ষেত্ৰত যথেষ্ট কষ্ট কৰিছিল আৰু যিমান পাৰি সিমান তেখেতে বিশ্ব দৰবাৰত আমাৰ অসমীয়া ভাষা, কৃষ্টি, সংস্কৃতি, লোক সংস্কৃতিক তেখেতে প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিছিল আৰু সুদীৰ্ঘ 120 বছৰ তেখেতৰ জীৱনৰ এই বৰ্ণিল যাত্ৰাৰ অন্তত কোচবিহাৰত 1568 চনত তেখেতে ইহলীলা সম্বৰণ কৰে। অসমীয়া সংস্কৃতি কৃষ্টিৰ পৰা যেন আমি এক অমূল্য সম্পদ হেৰুৱালোঁ সেই সময়ত, আৰু তেখেতে যিধৰণে চেষ্টা কৰিছিল ব্ৰজাৱলী ভাষা, অসমীয়া সাহিত্য, সংস্কৃতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ, আমিও সেই একেধৰণে আমাৰ অসমীয়া সাহিত্য সংস্কৃতিক কেনেদৰে আগুৱাই নিব পাৰোঁ তাক চিন্তা কৰিবৰ সময় হ'ল। অসমীয়া ভাষা ক'বলৈ, অসমীয়া ভাষা শিকিবলৈ আৰু অসমীয়া যি সাহিত্য সংস্কৃতি আছে সেই সাহিত্য সংস্কৃতিক আমি নিজেই আগবঢ়াই নিব লাগিব। গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে এই মহাপুৰুষজনৰ বিষয়ে অধ্যয়ন কৰক, তেখেতৰ বৰ্ণিল জীৱন গাথাৰ বিষয়ে আপোনালোকৰ সন্তানক জনাওক, আপোনালোকে আনকো জনাওক আৰু নিজেও জানক। এগৰাকী মহাপুৰুষৰ বিষয়ে ইমান কম সময়ত সম্পূৰ্ণভাৱে জনোৱাটো সম্ভৱ নহয়, গতিকে আমি পৰৱৰ্তী সময়ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱন গাথাৰ বিষয়ে আৰু অধিক জনাবলৈ চেষ্টা কৰিম আৰু আমি পৰৱৰ্তী শিতানসমূহত লৈ আহিম আপোনালোকৰ বাবে অসমৰ সাহিত্য সংস্কৃতিৰ লগত জড়িত পুৰুধা ব্যক্তিসকলৰ জীৱন গাথা, যিসকলৰ বিষয়ে আপোনালোকে সৰুতেই পাঠ্যপুথিত পঢ়িছিল সেইসকলৰ বিষয়ে আমি আপোনালোকক পৰৱৰ্তী সময়ত, পৰৱৰ্তী শিতানত জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে আমাৰ ভিডিঅ'টি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু আমাক মতামতসমূহ আপোনালোকে কমেণ্ট বক্সত জনাব, লগতে আমাৰ ভিডিঅ'বিলাক যদি ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰিব নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আগন্তুক ভিডিঅ'সমূহৰ বাবে। ধন্যবাদ, জয় অসম।